আজি চাব আহিলোঁ বৃন্দাবনৰ বিদায়বেলা বিদায়বেলা আৰু বিদায়বেলাত খুব সুন্দৰ অভিনয় কৰিছে ৰাতুল দা আৰু ৰাতুল দা আমি আমার সুখর কথা এইখানে ভাবি নয় হ্যাঁ এইখানে অধিকার আমার নাই নাকি তাই কোথায় হয়তো মোর নাই পড়ি সাজিব সকলের কথা ইমানকে ভবার কারণে মূল বড় ভাল লাগিছে সকলের কথা ভাবি ভাবি বৃন্দাবনৰ বিদায়বেলা বিদায়বেলা আৰু বিদায়বেলাত খুব সুন্দৰ অভিনয় কৰিছে ৰাতুল দা আৰু ৰাতুল দা মোৰ প্ৰিয় অভিনেতা থেংক ইউ খুব ভাল লাগিলে আজি নাটখন চাই আৰু আজি নাটখন খুবেই ভাল আৰু অহাকালি আছে প্ৰভুভক্ত আৰু আজিৰ নাটখনটো কোৱাৰ পৰিচয় দিব নালাগে আৰু খুব ভাল নাটক এখন আপোনালোকে আহক চাওক সকলোৱে ভাল পাব আৰু অহাকালি প্ৰভুভক্ত আছে আৰু প্ৰভুভক্তৰ বিষয়ে দাদাই অকণমান যদি কৈ দিয়ে ভাল লাগিব আচলতে আমাৰ আটাইকেইখন নাটকে খুব বেছি ধুনীয়া বিদায়বেলা প্ৰভুভক্ত অচিনাকি এতিয়া ফাৰ্ষ্ট নাইট আমি বিদায়বেলা কৰি ছেকেণ্ড নাইট প্ৰভুভক্ত লাষ্ট নাইট আমি অচিনাকি কৰি আছোঁ প্ৰতিখন নাটকৰে থিমটো বেলেগ বেলেগ তাৰ যিটো বেচিকটো বেলেগ আজি দেখিছে এখন খুব ধুনীয়া মৰম লগা নাটক ভাল আহিলে অকণমান এক্সট্ৰেক্ট অকণমান গতানুগতিকতকৈ অকণমান বেলেগ ধৰণৰ আৰু অচিনাকিখন হ'লে এটা ৰিয়েল ষ্ট'ৰীৰ ওপৰত বেছ কৰে গতিকে ভগৱানৰ কৃপাত আমাৰ আটাইখনেই নাটক ভাল এনে মুখেৰে কোৱা কথা মই আপোনালোকে নিজেই চাইছোঁ সেইকাৰণে অসমবাসী ৰাইজক কওঁ যে আহক প্লিজ নাটক চাওক আটাইকেইখন নাটকে খুব ভাল যদি বেলেগ বেলেগ টেষ্ট ল'ব খোজে আটাইকেইখন নাটক চাব লাগিব তেতিয়াহে বুজি পাব নাটককেইখন আৰু আমাৰ গোটেই টীমটো খুব ভাল আমাৰ বিনয় দা পংকজ বীৰেণ দা আটাই গোটেই টীমটো ভাল আমাৰ ছেক্ৰেটাৰী খুব ভাল এণ্ড তৰালিবা খুব ভাল মিউজিক কৰিছে অভিদা খুব ভাল মিউজিক কৰিছে আৰু ডিৰেকশ্যনটো ক'বই নালাগে জুবিন দা ৰাজেশ ভূঞা গতিকে প্লিজ আহক চাওক চাই পেলাই জনাব ভাল হৈছে নে বেয়া হৈছে বিদায়বেলাত আচলতে জুবিনদাই পৰিচালনা কৰিছে জুবিনদাই পৰিচালনা কৰিছে আৰু জুবিনদাই পৰিচালনা কৰিলে কেনেকুৱা হয় আপোনালোকে নিশ্চয় জানে যোৱা বছৰো কৰিছিলে আৰু প্ৰত্যেক বৃন্দাবনত প্ৰায়ভাগ এখন ড্ৰামা কৰেই পৰিচালনা জুবিনদাই আৰু খুবেই ভাল নাটক হৈছে বিদায়বেলা আৰু অহাকাইলৈ আছে প্ৰভুভক্ত মানে কি আটাইকেইখন নাটক ভালে প্ৰভুভক্ত নেক্সট মই অংকিতাৰ নামটো ক'ব পাহৰি গ'লোঁ খুব ডেডিকেটলি কাম কৰিছে অংকিতা অংকিতা বা আছে অংকিতা বা অকণমান আপোনালোকে চাব পাৰিব অংকিতা বাৰ অকণমান বাইদ লৈছোঁ আৰু তিনিখন তিনি নম্বৰ নাট কি আছে অচিনাকি অচিনাকি পল্লৱৰ সেইখন অচিনাকি পল্লৱ পৱন দাৰ পল্লৱ পৱন দাৰ অচিনাকি আৰু পল্লৱ পৱন দাই খুব ভাল নাটক লিখে খুব ধুনীয়া নাটক একদম খুবেই ভাল বেছ এটা ষ্টৰীৰ ওপৰত কৰিছে খুব ধুনীয়া নাটক গতিকে প্লিজ আহক চাওক নাটক ভাল লাগিব আপোনালোকে আহক চাই পেলাই নাটক চালে নাটক চাই ভাল পাব সেইটো আমি প্ৰতিশ্ৰুতি দিব পাৰোঁ আপোনালোকে আৰু দাদা শেষত এটা কথা সুধি লওঁ বিশেষকৈ ময়ে নাজানো আপোনাৰ ভাল মই ফ্ৰেণ্ড হয় আৰু অসমবাসী সকলোৱে জানে ৰাতুল দাস বা ৰাতুল দাক কেনেকুৱা ৰাতুল দাই কেনেকুৱা অভিনয় কৰে ৰাতুল দা ভাল এজন অভিনেতা আৰু লগতে ৰাতুল দাৰ সম্পূৰ্ণ পৰিচয়টো দিলে হয়তো বহুত আপোনাৰ প্ৰিয় মানুহে নেজানে
মইও নেজানো একচুৱেলি মই ৰাতুল দাস মোৰ ঘৰ গুৱাহাটী কাহিলিপাৰাত মোৰ গোটেই ফেমিলি মানুহখিনি তাতেই থাকে মোৰ মা দেউতা নাই বাছ এনেকৈ আমাৰ নিজৰ ফেমিলিটো মোৰ এটা ল'ৰা আছে দুবছৰ এটা চাৰি বছৰ হ'ল মোৰ দাদাৰ ছোৱালী এজনী আমি জইণ্ট ফেমিলি হৈ থাকোঁ চ' আৰু এই কামখিনি যিখিনি আপোনালোকে মৰম দিছে যিখিনি চিনি পাইছে সেইখিনি আপোনালোকৰ কাৰণে আপোনালোকৰ মৰমখিনিৰ কাৰণে এইখিনি মোৰ পৰিচয় আপোনালোকৰ যিখিনি আপোনালোকে যিটো পৰিচয় মোক জানে মোৰ পৰিচয় সেইটো সেইটো হয় বাৰু আৰু দাদা আপোনাৰ অৰিজিনেল ঘৰ গুৱাহাটীত নে নাই মোৰ অৰিজিনেল দেউতাহঁতৰ ঘৰ বৰপেটা আছিলে বৰপেটা বৰপেটা হিংৰা বুলি কয় কিন্তু আমাৰ খুৰা এজন দুজনৰ বাহিৰে গোটেইখিনি গুৱাহাটীতে শ্বিফ্টেড চ' মোৰ জন্ম শ্বিলং বৰাপানী পঢ়া শুনা গুৱাহাটী আৰু এতিয়া এক্টৰ আপোনাৰ পৰিচয়টো পালোঁ আৰু লগতে সকলোৱে পালে ভাল লাগিলে আৰু সকলোৱে আহক অসমবাসী চাওক খুব ধুনীয়া হৈছে নাটক একদম বুকুত হাত দি ক'ব পাৰোঁ খুব ভাল হৈছে সঁচাই কেইখন নাটক খুব ধুনীয়া প্লিজ আহক সঁচাই ভাল লাগিছে মই চালোঁ আৰু চাই পেলাই খুবেই ভাল লাগিছে আৰু সেইবাবে শেষত দাদাৰ ওচৰলৈ আহিছোঁ দাদাৰ খুব অভিনয় খুব ভালেই হৈছে আপোনালোকে আহক চাওক সকলোৱে ভাল পাব এই তোমাদের মুখ কথা বলছিস আর আজ তুই তিনি তুই